যে আমাৰ দলৰ কোনো নেতা টিভি চেনেলৰ মালিক নহয়, আমাৰ দলৰ কোনো নেতা পেপাৰৰ মালিক নহয়, মুখপাত্ৰ আৰু প্ৰত্যেকজন ছ'চিয়েল মিডিয়াৰ আমাৰ বিষয়ববীয়া। আমাৰ এটা এটা টিভি চেনেল হ'ব লাগে। মই এ পি চি চি সভাপতি হোৱাৰ লগতে ডিজিটেল বাহিনীৰো সভাপতি। মুখ্যমন্ত্ৰীক মই এটা পৰামৰ্শ দিছিলোঁ যে আপুনি যদি মা কামাখ্যা বা মহাপুৰুষ শংকৰদেৱৰ জন্মস্থানত গৈ শপত খায় যে অসমত মই চিণ্ডিকেট চলিবলৈ নিদিওঁ, অসমত বয় বস্তুৰ দাম কমিব। প্ৰথম কথা হৈছে আমাৰ দলৰ কোনো নেতা টিভি চেনেলৰ মালিক নহয়, আমাৰ দলৰ কোনো নেতা পেপাৰৰ মালিক নহয়। সেইকাৰণে আমি কৈছোঁ যে আমাৰ প্ৰত্যেকজন দলৰ মুখপাত্ৰ আৰু প্ৰত্যেকজন ছ'চিয়েল মিডিয়াৰ আমাৰ বিষয়ববীয়া, আমাৰ এটা এটা টিভি চেনেল হ'ব লাগে। আজি আমি নামনি অসমত 500 নতুন টিভি চেনেল খুলিছোঁ, সেইটো হৈছে আমাৰ লক্ষ্য যে আমি ডিজিটেল ফাষ্ট আৰু ডিজিটেল বাহিনী বনাইছোঁ। আমি আগতে আমাৰ বেলেগ বেলেগ সংগঠন আছিলে, এতিয়া আমি যিমান কংগ্ৰেছী ফেচবুক টুইটাৰ বা ইনষ্টাগ্ৰাম চলোৱা মানুহ আছে সকলোকে সামৰি আমি অসম কংগ্ৰেছৰ নেতৃত্বত, মই নিজে তাত সভাপতি হিচাপে থাকিম, ডিজিটেল বাহিনী। মই এ পি চি চি সভাপতি হোৱাৰ লগতে ডিজিটেল বাহিনীৰো সভাপতি আজিৰ পৰা। ডিজিটেল বাহিনীৰ মুঠ কিমান? আমি এতিয়া আমাৰ 5খন আমি প্ৰশিক্ষণ শিবিৰ পাতিছোঁ। ইতিমধ্যে আমাৰ গহপুৰত উত্তৰ অসমৰ হৈ গ'ল, তাত 500 আছিলে। আজি আমাৰ বঙাইগাঁৱত ইয়াত 9খন জিলাৰ পৰা আমি 500 আমি আজি হৈছে। 24 তাৰিখে আমাৰ নগাঁৱত আছে মধ্য অসমৰ, 26 তাৰিখে আমাৰ যোৰহাটত আছে উজনি অসমৰ, 27 তাৰিখে আমাৰ বৰাকত আছে বৰাকবেলি, তাৰপিছত আমাৰ পাহাৰীয়া জিলাকেইখন বাকী থাকিব। আমি লক্ষ্য কৰি লৈছোঁ যে 5000 আমি প্ৰথম পৰ্যায়ত আমাৰ মানে টিভি চেনেল হ'ব। আপুনি উল্লেখ কৰিছে যে জনতা ভৱনৰ এচি কোঠাত যোৱাৰ মন, এইটো কি ইংগিত কৰিছে? নহয় চাওক, আমি ৰাজনীতিত আমাৰ 3টা স্বাৰ্থ থাকে, এটা ব্যক্তি স্বাৰ্থ, এটা দলৰ স্বাৰ্থ, এটা দেশৰ স্বাৰ্থ। এতিয়া আমি বিৰোধী হিচাপে আমাৰ লক্ষ্য হৈছে যে চৰকাৰখনে নিৰ্বাচনৰ সময়ত যিবিলাক প্ৰতিশ্ৰুতি দিছে সেইখিনি পালন কৰিছেনে নাই, কৰিছে যদি কোনখিনি কৰিছে, নাই কৰা যদি কোনখিনি কৰা নাই, সেইখিনি কৰিবৰ কাৰণে হেঁচা দিয়াটো, চৰকাৰৰ ভুল ত্ৰুটিৰ আঙুলি দিয়াটো বিৰোধী হিচাপে আমি দায়িত্ব পালন কৰি আহিছোঁ। কিন্তু আমি অসমৰ ৰাইজৰ যিটো স্বাৱলম্বী হোৱাটো বিচাৰোঁ, যুৱ প্ৰজন্ম আত্মনিৰ্ভৰশীল হোৱাটো বিচাৰোঁ। যিখিনি প্ৰতিশ্ৰুতি ভিজন ডকুমেণ্টছত দি পেলাই বিজেপি ব্যৰ্থ হৈছে, তাক পৰিকল্পিতভাৱে ধাৰমুক্ত অসম গঢ়ি পেলাই নিবনুৱামুক্ত অসম গঢ়িবৰ কাৰণে, বানপানী গৰাখনীয়াৰ পৰা দুখীয়া ৰাইজক সকাহ দিবৰ কাৰণে, চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰিবৰ কাৰণে, এই কামবিলাক কৰিবলৈ হ'লে আমি শাসনলৈ আহিব লাগিব। শাসনলৈ অহাৰ উদ্দেশ্যটো যে কোনো ব্যক্তি স্বাৰ্থ আৰু কেৱল দল স্বাৰ্থ নহয়, ৰাজ্যখনৰ মানুহক এটা বিকল্পৰ প্ৰয়োজন হৈছে, সেই বিকল্প আমি হ'ব বিচাৰিছোঁ। নগাঁও লোকসভাৰ কাৰণে কি প্ৰাৰ্থীৰ সংখ্যা বাঢ়ি গৈ আছে নেকি কংগ্ৰেছ দলৰ? আমি য'তে সমষ্টিভিত্তিক প্ৰাৰ্থীৰ সংখ্যা বাঢ়ি আমি ভালেই পাওঁ, আমাৰ প্ৰত্যেক সমষ্টিতে প্ৰাৰ্থীৰ সংখ্যা আছে। এতিয়ালৈকে আমি ফৰ্মেলি ক'ৰ পৰা এপ্লিকেশ্যন লোৱা নাই, যেতিয়া আমি ফৰ্মেলি দৰখাস্ত ল'ম তেতিয়া আমি আপোনাক ডাটাৰ ক'ব পাৰিম। তেনেকুৱা কথা একো নাই, আমি এতিয়া সকলোকে সন্মিলিতভাৱে চাৰিওফালে কাম কৰিবলৈ কৈছোঁ। আজি এতিয়া বঙাইগাঁৱৰ মিটিং, তাততো আমাৰ ৰকিবুল হুছেন ডাঙৰীয়া, জাকিৰ হুছেন চিকদাৰ ডাঙৰীয়া, খালেক ডাঙৰীয়া, মই আহিছোঁ। তাৰমানে বঙাইগাঁৱত আমি গোটেইকেইটা এম এল এ খেলাৰ লক্ষ্য নহয়, আমাৰ লক্ষ্য হৈছে বঙাইগাঁৱত আমাৰ সংগঠনটো শক্তিশালী কৰা। তেনেকৈ প্ৰত্যেকে আমি একেলগে মুভ কৰিম। এতিয়া যদি কাৰোবাৰ এনেকুৱা ভাৱ আহে যে গোটেইকেইজন বঙাইগাঁৱলৈ গৈছে, গোটেইকেইজনে বঙাইগাঁৱত খেলিব নেকি, এইটো নহয়। আজি অলপ সময় আগত বতৰি আজমলে ক'লে যে নগাঁও কংগ্ৰেছ বা সম্পত্তি নহয়। চাওক, আজি কেইদিনমানৰ পৰা বিশেষকৈ ডিলিমিটেশ্যন হৈ যোৱাৰ পিছত আজমল ডাঙৰীয়াই যিকেইটা মন্তব্য কৰিছে, তেওঁ বাৰে বাৰে প্ৰমাণ কৰিছে যে তেওঁ কিমান সাম্প্ৰদায়িক। আজমল ডাঙৰীয়া জিকিবনে হাৰিব সেইটোলৈ মই এতিয়া নাযাওঁ, কিন্তু তেওঁতো এষাৰ কথাটো ক'ব পাৰে যে আমি 6টা সমষ্টিত জিকিম, আমি 2টা সমষ্টিত জিকিম, তেওঁ 3টা বুলি বাৰে বাৰে কিয় কয়, তেওঁ 3টা বুলি কিয় কয়, তেওঁ কি ক'ব বিচাৰিছে 3টা বুলি কয়, কিমান সাম্প্ৰদায়িকভাৱে তেওঁ এই গোটেই ৰাজনৈতিক বিষয় বস্তুটো বিজেপি মিলি সৈতে মিলি ষড়যন্ত্ৰ কৰিছে, আপুনি ভাবি চাওক, আপুনি হিচাপটো কওক। তাজমহল ডাঙৰীয়া 3টা বুলি কিয় কয়, যদি তেওঁ কমিউনেল নহয়, যদি তেওঁ ধৰ্মনিৰপেক্ষ, যদি তেওঁ ইণ্ডিয়াত ছাপোৰ্ট দিয়ে, তেওঁ 3টা বুলি কিয় কয়। মই অসমৰ মুখ্যমন্ত্ৰীক কৈছিলোঁ যে অসমত চিণ্ডিকেট চলি আছে, বস্তু বাহিনীৰ দাম বঢ়াৰ মূল কাৰণটো হৈছে চিণ্ডিকেট, আৰু মুখ্যমন্ত্ৰীক মই এটা পৰামৰ্শ দিছিলোঁ যে আপুনি যদি মা কামাখ্যা বা মহাপুৰুষ শংকৰদেৱৰ জন্মস্থানত গৈ শপত খায় যে অসমত মই চিণ্ডিকেট চলিবলৈ নিদিওঁ,
बय बस्तुर दाम कमिल तखे मोर परामर्श नेमानिल मैं कारण सत्ताईस तारिखे सत्ताईस आगस्ट मैं डुमडुमत थकिले मैं कैसा ये तो मानी अपना और एक परामर्श दूँ इतना सीट नामानी मैं अन्य परामर्श दीम तक कथ पाती।